আপোনালোক সকলোকে আপোন শর্টৰ অন্য এটা ভিডিঅলৈ স্বাগতম জনাইছো। আপোনালোকৰ যদি পান কাৰ্ড আছে তেনেহলে আপোনালোকে ভৰিব লগা হ'ব পাৰে 10,000 টকাৰ জৰিমনা। তো বন্ধু-বান্ধৱীসকল আপোনালোকৰ বাৰু পান কাৰ্ড আছে নে নাই কমেন্ট এটা কৰি জনাব। তো বন্ধু-বান্ধৱীসকল আপোনালোকৰ যদি পান কাৰ্ড আছে তেনেহলে ভিডিঅটো শেষলৈকে চাওক, নহলে কিন্তু 10,000 টকা আকৌ ভৰিব লাগিব। তো বন্ধু-বান্ধৱীসকল পান কাৰ্ড থকা লোকসকলে কিয়নো 10,000 টকা ভৰিব লাগিব মই আজি ইয়াৰ বিষয়তে কম। গতিকে মই শ্ৰী পাঞ্জিত গগৈ, আপোনালোকে চাই আছে আপোন শ্বৰ্ট, আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'। ভিডিঅ'টো আৰম্ভণিতেই আপোনালোকক এটা সৰু কুৱেশ্যন সুধিব বিচাৰোঁ, আপোনাৰ বাৰু আধাৰ কাৰ্ড আছে নে নাই? আৰু যদি আধাৰ কাৰ্ড আছে তেনেহ'লে আপোনালোকে যদি পান কাৰ্ড এতিয়ালৈকে বনোৱা নাই তেনেহ'লে পান কাৰ্ড বনাই লওক। পান কাৰ্ড বনাব পাৰিব মাত্ৰ 2 ঘণ্টা সময়ৰ ভিতৰতে, কেৱল অনলাইন, 1 টকাও পইচা দিব নালাগে। তো এতিয়া আহোঁ যে যিসকলৰ নেকি পান কাৰ্ড আছে তেওঁলোকে কিয় 10,000 টকা ভৰিব লাগিব। আমাৰ আয়কৰ বিভাগৰ তৰফৰ পৰা এটা নিয়ম প্ৰযোজ্য কৰিছিলে যে যিসকলৰ আধাৰ কাৰ্ড আৰু পান কাৰ্ড থাকিব তেওঁলোকে আধাৰ কাৰ্ড আৰু পান কাৰ্ড দুয়োটা সংলগ্ন কৰিব লাগিব, মানে লিংক কৰিব লাগিব। আৰু লিংক কৰাৰ সময়সীমা বান্ধি দিছিলে 31 মাৰ্চ 2022 চন। আজি হৈছে আপোনাৰ 17 তাৰিখ, নহয় জানো আৰু কেইদিন আছেনো এই 31 মাৰ্চলৈকে। তো বন্ধু বান্ধৱীসকল লাষ্ট ডেট হৈছে 31 মাৰ্চ। গতিকে আপোনালোকে 31 মাৰ্চৰ আগতেই পান কাৰ্ড আৰু আধাৰ কাৰ্ড লিংক কৰিব লাগিব। যদি আপোনালোকে পান কাৰ্ড আৰু আধাৰ কাৰ্ড 31 মাৰ্চৰ আগত লিংক নকৰে তেনেহ'লে আপোনালোকে ভৰিব লাগিব 10,000 টকাৰ জৰিমনা। এতিয়া আপোনালোকে হয়তো মনত প্ৰশ্ন এটা উঠিছে যে লিংক যদি নকৰোঁ 10,000 টকা আকৌ কেনেকৈ ফাইন ভৰিম? ফাইন ভৰাৰ চিষ্টেমটো অতি সহজ, চিন্তা কৰিব নালাগে। বন্ধু বান্ধৱীসকল আপোনালোকে যেতিয়া নেকি পান কাৰ্ড আৰু আধাৰ কাৰ্ড লিংক নকৰিব, তো লিংক নকৰাৰ ফলত আপোনালোকৰ যিমানবিলাক বেংকৰ একাউণ্ট আছে সকলোবিলাক অচল হৈ পৰিব। আৰু যেতিয়া আপোনালোকে বেংকৰ একাউণ্টবিলাক চলাচল কৰিবৰ কাৰণে পান কাৰ্ড আৰু আধাৰ কাৰ্ড লিংক কৰিবলৈ যাব তেতিয়া আপোনালোকক 10,000 টকাৰ প্ৰয়োজন হ'ব, তেতিয়াহে আপোনালোকে পান কাৰ্ড আৰু আধাৰ কাৰ্ড লিংক কৰিব লাগিব। এইটো নিয়ম বনাইছে আয়কৰ বিভাগৰ তৰফৰ পৰা। গতিকে আপোনাৰ যদি পান কাৰ্ড আৰু আধাৰ কাৰ্ড আছে তেনেহ'লে 31 মাৰ্চৰ আগতে ফ্ৰীকৈ লিংক কৰি লওক, নহ'লে আকৌ 31 মাৰ্চৰ পাছত 10,000 টকা দিহে লিংক কৰিব পাৰিব। যদি লিংক কৰিব বিচাৰে ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত লিংক দিয়া আছে, তাত গৈ আপোনালোকে অতি সহজতে লিংক কৰিব পাৰিব আধাৰ কাৰ্ড আৰু পান কাৰ্ড। তো আপোনাৰ পান কাৰ্ড বাৰু আছে নে নাই কমেণ্ট এটা কৰি জনাব। তো পুনৰ এটা ভিডিঅ' আপোনালোকে সকলোকে লগ পোৱাৰ কাৰণে আজিলৈ বিদায় মাগিছোঁ। ধন্যবাদ। জয় অসম।